অসমৰ ঐতিহ্যমণ্ডিত বাতৰি কাকত দৈনিক জনভূমি আৰু আপোনালোকৰ সকলোৰে প্ৰিয় চেনেল প্ৰাগ নিউজে যুটীয়াভাৱে যাত্ৰা আৰম্ভ কৰিব। এই যুটীয়া যাত্ৰাৰ প্ৰাকখনত আমি আয়োজন কৰিছোঁ এটা বিনম্ৰ অনুষ্ঠানৰ, য'ত আমি দুখনকৈ পেনেল ডিছকাশ্যন ৰাখিছোঁ। আমাৰ প্ৰথম পেনেলখনৰ আলোচনা আৰম্ভ হ'ব আৰু প্ৰথম পেনেলখনত অংশগ্ৰহণ কৰিবৰ বাবে অসমৰ তথ্যমন্ত্ৰী শ্ৰদ্ধাৰ পীযুষ হাজৰিকা, সুখ্যাত সাংবাদিক শ্ৰীযুত অৰ্ণৱ গোস্বামী, অসমৰ প্ৰাক্তন মন্ত্ৰী আৰু বৰ্তমানৰ বিধায়ক ভৰত চন্দ্ৰ নৰহ ইতিমধ্যে উপস্থিত হৈছেহি আৰু অলপ পাছতেই আমাৰ লগত যোগদান কৰিব ডক্টৰ নৱনীল বৰুৱাই। মই আপোনালোকৰ অনুমতি লৈ সকলো পেনেল মেম্বাৰক ইয়ালৈ আহিবলৈ অনুৰোধ। অৰ্ণৱ গোস্বামী, প্লিজ কাম টু দ্য ষ্টেজ। পীযুষ হাজৰিকা, অসমৰ সন্মানীয় তথ্যমন্ত্ৰী, সন্মানীয় ভৰত চন্দ্ৰ নৰহ বিধায়ক, তেখেতক মই মঞ্চলৈ আহিবলৈ অনুৰোধ কৰিলোঁ আৰু অলপ পাছতেই ডক্টৰ নৱনীল বৰুৱা আমাৰ লগত একেলগ হ'ব। সুধীবৃন্দ, আজি আমি বিষয়টো লৈছিলোঁ কৰ্পৰেট কণ্ট্ৰল অভাৰ মিডিয়া, ডেমক্ৰেচি ইন ডেঞ্জাৰ। সংবাদ মাধ্যমৰ ওপৰত কৰ্পৰেটৰ নিয়ন্ত্ৰণ আৰু বিপদাপন্ন গণতন্ত্ৰ। এই বিষয়টো আচলতে বহুদিন আগতেই আৰম্ভ কৰিব লাগিছিল। 91 চনত যেতিয়া আমাৰ অৰ্থনৈতিক উদাৰীকৰণ আৰম্ভ হৈছিল, সেইখিনি সময়তে এই আলোচনাটো আৰম্ভ হোৱা উচিত আছিল। কিন্তু সেই আলোচনা সমগ্ৰ দেশত আৰম্ভ নহ'ল আৰু এতিয়া যেতিয়া আমি তাৰ প্ৰতিক্ৰিয়াবিলাক পালোঁ, তেতিয়া আমি আলোচনা আৰম্ভ কৰিবলৈ বাধ্য হৈছোঁ। সুধীবৃন্দ, আপোনালোক সকলোৱে জানে যে সংবাদ মাধ্যমৰ বৰ্তমান ৰূপ আপোনালোকে যিটো দেখিছে, এই ৰূপটো যিটো আধুনিক ৰূপ, যিটো মডাৰ্ণ ফৰ্ম, এই মডাৰ্ণ ফৰ্মটো আচলতে স্বাধীনতা আন্দোলনৰ মাজেদি ইয়াৰ উন্মেষ ঘটিছিল। স্বাধীনতা আন্দোলনৰ সময়ত দুটা ধৰণৰ সংবাদপত্ৰ আছিল। এক ধৰণৰ সংবাদপত্ৰ দেশী আৰু এক ধৰণৰ সংবাদপত্ৰ বিদেশী। কিছুমান চাহাবে সংবাদপত্ৰ তেওঁলোকে পৰিচালনা কৰিছিল, যেনে দ্য ষ্টেটছমেন, যেনে টাইমছ অফ ইণ্ডিয়া, ডেকান হেৰল্ড, এইবিলাক আছিল বিদেশী কোম্পানীৰ সংবাদপত্ৰ। আৰু আমাৰ স্থানীয় সংবাদপত্ৰ পঞ্জাৱ কেশৰী, আনন্দবাজাৰ পত্ৰিকা, অমৃত বাজাৰ পত্ৰিকা, এইবিলাক আছিল আমাৰ দেশী স্বত্বাধিকাৰী সংবাদপত্ৰ। এওঁলোকৰ যিবিলাক আমাৰ দেশৰ সংবাদপত্ৰ আছিল, এওঁলোকে কেৱল মাত্ৰ স্বাধীনতাৰ বাণী বিলাবৰ কাৰণে এই সংবাদপত্ৰবোৰ আৰম্ভ কৰিছিল আৰু দৈনিক জনমভূমি গোষ্ঠীটো আচলতে ইয়াৰ ব্যতিক্ৰম নাছিল। 1947 চনত যেতিয়া দেশে স্বাধীনতা আৰম্ভ কৰিলে, তেতিয়াই দৈনিক জনমভূমিয়ে ইয়াৰ যাত্ৰা আৰম্ভ কৰিছিল এখন নতুন ভাৰত, নতুন অসম নিৰ্মাণৰ বাবে। মই প্ৰসংগটো আকৌ ঘূৰি যাব খুজিছোঁ। ইতিমধ্যে ডক্টৰ নৱনীল বৰুৱা আৰু ভৰত চন্দ্ৰ নৰহ ইতিমধ্যে আমাৰ মাজত উপস্থিত হৈছেহি, তেখেতলোকলৈ স্বাগতম। মই কথাটো ক'ব খুজিছোঁ কি, যে যেতিয়া স্বাধীনতা আন্দোলনৰ সময়ত যেতিয়া এই নৱ উন্মেষটো ঘটিছিল আৰু সেই সময়ত যেতিয়া দ্বিতীয় বিশ্বযুদ্ধ চলি আছিল, তেতিয়া ব্ৰিটিছ চৰকাৰে আমাৰ যিবিলাক ভাৰ্নেকুলাৰ ডেইলি, যিবিলাক ভাষিক পত্ৰিকা, বঙালী, অসমীয়া, মাৰাঠী, গুজৰাটী, এই ভাষিক পত্ৰিকাবিলাক নিষিদ্ধ কৰি পেলালে একেৰাতিৰ ভিতৰত এখন আইন কৰি পেলাই, যাতে ভাষিক পত্ৰিকাবিলাকে স্বাধীনতাৰ বাণী ভাৰতবৰ্ষৰ জনগণক বিলাব নোৱাৰে। সেই সময়ত এটা গোষ্ঠীয়ে, ভাৰতবৰ্ষৰ এটা সংবাদ গোষ্ঠীয়ে ভাষিক পত্ৰিকা তেওঁলোকে একেৰাতিৰ ভিতৰতে সেইখন ইংৰাজী পত্ৰিকালৈ ৰূপান্তৰ কৰিলে, যাতে এই নিষিদ্ধকৰণটো তেওঁলোকে এৰাই চলিব পাৰে। আৰু সেইখন আছিল অমৃত বাজাৰ পত্ৰিকা। ইট ৱাজ বেচিকেলি এ বেংগলী ডেইলি, কিন্তু ৰাতিটোৰ ভিতৰতে সেইখন ইংলিছ ডেইলিলৈ ৰূপান্তৰ কৰিলে। গতিকে স্বাধীনতাৰ স্পৃহা আৰু নতুন এখন দেশ নিৰ্মাণত যিটো স্পৃহা আছিল, সেইটো সংবাদ মাধ্যমত প্ৰতিফলিত হৈছিল। কিন্তু শেহতীয়াকৈ সংবাদ মাধ্যমত কৰ্পৰেটৰ এটা সাংঘাতিক ধৰণৰ নিয়ন্ত্ৰণ আহি গৈছে। অৰ্ণৱ, ডু ইউ হেভ এনি আদাৰ বিজনেছ দেন মিডিয়া? অন্য মিডিয়াৰ বাহিৰে অন্য বিজনেছ আছে নেকি? নাই, এতিয়ালৈকে নাই। আচ্ছা, নহয়। আচ্ছা, অৰ্ণৱ নিজে ৰিপাব্লিক টিভি চলায়, মেনেজমেণ্ট আৰু এডিটিং সকলোৰে দায়িত্ব তেওঁৰ, কিন্তু তেওঁৰ অন্য ব্যৱসায় নাই। কিন্তু মুকেশ আম্বানী, তেওঁ এনেকুৱা এজন ব্যৱসায়ী যে তেওঁ ভাৰতবৰ্ষৰ সৰহসংখ্যক ব্যৱসায়ীয়ে তেওঁ নিয়ন্ত্ৰণ কৰে আৰু ভাৰতবৰ্ষৰ মিডিয়াৰ, টেলিভিশ্যনৰ 85%, 85% নিয়ন্ত্ৰণ তেওঁৰ হাতত আছে। এতিয়া মই ইয়াত যিখিনি আমাৰ পেনেলিষ্ট মাতি আনিছোঁ, ইয়াৰ ভিতৰত মিক্স মানুহ আছে, পলিটিচিয়ান আছে,
জাৰ্নেলিষ্ট আছে আৰু সমাজ সমাজ সচেতন কৰা ব্যক্তি আছে মই এজনকৈ সকলোকে সুধিব খোজো প্ৰথম let me start from A অৰ্ণৱ গোস্বামী সংবাদ মাধ্যমৰ ওপৰত মিডিয়াৰ ওপৰত যেটো কৰ্পোৰেট কন্ট্ৰোল এইটো ব্যাকগ্ৰাউণ্ডত ৰাখি ব্যাকড্ৰপত ৰাখি আপুনি সংবাদ মাধ্যমৰ ভৱিষ্যতটো কেনে ধৰণে ভাবিছে প্ৰথম কথা এইটো ফাৰ্স্ট টাইম নহয় কি কৰ্পোৰেট গ্ৰুপছৰ কন্ট্ৰোল আছে মিডিয়াৰ ওপৰত আমি আজি আপুনি ক'লে কি one particular media group has 85% control এইটো actually figure টো পুৰা ঠিক নহয় কিন্তু the point is right ডাঙৰ কৰ্পোৰেট গ্ৰুপে মিডিয়াৰ ওপৰত কন্ট্ৰোল আৰু ওনাৰশ্বিপ ধৰি ৰাখিছে এইটোত ৰুট কজটো বেলেগ কিন্তু প্ৰশান্তদা ৰুট কজটো হ'ল কি জাৰ্নেলিষ্টে সদায় ভাবে কি আমি যেতিয়ালৈ এডিটৰিয়েল কন্ট্ৰোলটো মেইনটেইন কৰিম ফাইনেন্সিয়েল কন্ট্ৰোল যাৰ হাততে থাকক না it does not make a difference who owns the business মই যেতিয়া জাৰ্নেলিজমত এন্ট্ৰি কৰোঁ 1996ত কোৱা যায় চাৰ্চ ষ্টেট ডিভাইড মানে এইপিনে বিজনেছ সাইড কাম কৰে এইপিনে এডিটৰিয়েল সাইড কাম কৰে as a result somebody but journalist does not know the business side of a media group that is the main reason আজি আপুনি কৈছে মই 2016ত মই ৰিপাব্লিক মিডিয়া নেটৱৰ্ক আৰম্ভ কৰিছোঁ মানুহে ভাবে অৰ্ণৱে 9টাৰ প্ৰগ্ৰামটো কৰে অটোমেটিক্যালি এটা চেনেল আৰম্ভ কৰিলে ইংলিছ চেনেল অটোমেটিক্যালি এটা হিন্দী চেনেল আৰম্ভ কৰিলে অটোমেটিক্যালি এটা বেংগলী চেনেল আৰম্ভ কৰিলে হ'ব পাৰে মই ইন দ্য ফিউচাৰ আমি সাউথতো যাওঁ এই অটোমেটিক্যালি নহয় কিন্তু এই চেনেল আৰম্ভ কৰাৰ আগতে মই 15 to 20 ইয়াৰ্ছ মিডিয়াৰ বিজনেছ সাইডটো ষ্টাডি কৰিছোঁ প্ৰশান্ত আৰু মই এটা কথা ৰিয়েলাইজ কৰিছোঁ যেতিয়ালৈ জাৰ্নেলিষ্টৰ হাতত ফাইনেন্সিয়েল কন্ট্ৰোল নাথাকে তেতিয়ালৈ এইটো কৈ পেলাই কোনো লাভ নাই কি আমাৰ হাতত এডিটৰিয়েল কন্ট্ৰোল আছে এডিটৰিয়েল কন্ট্ৰোল ইজ বিকজ অফ ফাইনেন্সিয়েল কন্ট্ৰোল ইট ইজ আ ফেক্ট এণ্ড ইট ইজ আ ৰিয়েলিটি মই যেতিয়া 2010ত কমনৱেলথ গেম স্কেমৰ ওপৰত যেতিয়া মই এটা আই হেড ডান আ বিগ এক্সপ'জে তাৰে পিছত আৰু এটা স্কেম আছিল 2G স্কেম বিজুছ মনত থাকিব তোমাৰ আৰু এটা স্কেম আছিল আদাৰ্ছ স্কেমটো যেতিয়া মই ব্ৰেক কৰোঁ তেতিয়া ডাইৰেক্টলি মোৰ মহাৰাষ্ট্ৰৰ চিফ মিনিষ্টাৰে ফোন কৰি অশোক চৌহান ফোন কৰি কয় কি এইটো তোমাক বন্ধ কৰিব লাগিব আৰু মই মুম্বাইত মই ক'লো মই এইটো বন্ধ কৰিব নোৱাৰোঁ কি কৰিব পাৰি মই মেক্সিমাম মোৰ অবি ভেনটো বাহিৰত আছে মই তাৰটো তোমাৰ ঘৰৰ ভিতৰত সোমাই দিম তুমি লাইভ কৰা মোৰ লগত বাছ আৰু তুমি কৰি মই কওঁ ডাইৰেক্টলি কওঁ মই পলিটিচিয়ানক এইটো মই কিয় ক'ব পাৰিছিলোঁ মোৰ ইণ্ডিপেণ্ডেঞ্চ কিয় আছিলে বিকজ আই ন' fact of the reality is I know ki the journalism of hey homoy Times Now was so important very important that even the business owners of Times Now or Times of India would not dare to take action against me this is the reality যেতিয়া 2000 তাৰে পিছত February 2011ত মনমোহন সিং was forced to do a press conference এনেকে বহি আছিলোঁ প্ৰশান্তদা আমি 12, 13, 15 top editors of the country, Prime Minister ahise, pura dekhot he homoyt khali scam, daily a scam. Out of the 13, 14 editors, not one editor, not one owner, pura dekhor maximum business media owners saw bohi asil eta roomot. Not one of them asked the Prime Minister of a country a question on corruption. Ejone to hudile ki, Mr. Prime Minister, Sachin Tendulkar has scored a double century. What is your message for him? hey, no, hosake. Moi titia mane, moi huni pelai mo bisakh hua nai ki etu mane what is happening in India's media. 2011 ot pura dekhot khali scammer kotha. Kintu question hudise Sachin Tendulkar opor. Mane the media was there, but it had no spine. Moi titiai decide korisu. Aru moi more journalism at a point ot loi golu. প্ৰশান্ত তাৰপিছত আই ৰিয়েলাইজ কি মই যদি ইণ্ডিপেণ্ডেণ্ট নহওঁ কিবা ডিফাৰেন্স আপুনি দেখিছে নেকি 2011ত ইট ৱাজ ফুল অফ স্কেম নো ডাউট বাট এতিয়াওতো মোদীয়েতো মিডিয়া ফেচে নকৰে মই কথাটো আপোনাক শেষ কৰোঁ মই আই হেভ কাম টু দ্য ৰিয়েলাইজেশ্যন that till you do not own the media you cannot change the media fine and one more thing I want to tell you মই আজি চ্যালেঞ্জ কৰিছোঁ let anybody put in any amount of money in the media money cannot buy journalism
Money cannot buy journalism. Aji Republic Media Network, at the end of the day, at a national level, it is the top network in the country. Murtat ki, do I have more money than all the business owners who you have talked about? No. No, but I have the ideas. I have the thinking. I have the courage. And I have the independence. Aru eta last kotha eta kom. I think only in India you can have independent media. Karon ei model, ei Republic or je model to ase, across the world, eta moi open challenge dibo paru. Let anybody tell me one network in any country in the world which is moi manage no kuru, I own Republic. Moi to openly directly ko chiku ki moi 82% shares control koru Republic or. It is a matter of pride for me. Yes. আৰু আমি পিছত আমাৰ কোনো পিছত এৰেঞ্জমেণ্ট নাই কোনো বিজনেছ হাউচৰ লগত ইংলিছত যে কয় what you see is what you get. So we openly say we are an independently owned media group in the country. No media owner can influence us. Last কথা. আপুনি কিয় কৈছে কৰ্পোৰেট কণ্ট্ৰল? আপুনি মোক সঁচা কথা কওক, হিন্দুস্তান টাইমছ গ্ৰুপৰ কি কৰ্পোৰেট কণ্ট্ৰল নাই? আপুনি মোক সুধিলে কি অৰ্ণৱ তোমাৰ কোনো বেলেগ বিজনেছ আছে নেকি? মোৰতো নাই, কিন্তু আপুনি মোক কওক এই ডাঙৰ ডাঙৰ মিডিয়া গ্ৰুপ যিমান আছিলে দিল্লীত আৰু আছে ডাঙৰ ডাঙৰ মিডিয়া গ্ৰুপ, সিহঁতৰ অ'নাৰ কোন? আৰ দে অনলি ইন মিডিয়া? আৰ দে অনলি ইন মিডিয়া? মইতো প্ৰাউড অফ সঞ্জীৱ কি সঞ্জীৱে মিডিয়াত আৰম্ভ কৰি ফ্ৰম কেবল ডিষ্ট্ৰিবিউশ্যন বিজনেছ টু চেনেল টু নাও নিউজ পেপাৰ, মানে হি ইজ একচুৱেলি ইন দ্য মিডিয়া বিজনেছ. কিন্তু আমাৰ বেলেগ যোনবিলাকে কয় ডাঙৰ ইণ্ডিপেণ্ডেণ্ট মিডিয়াৰ কথা কয়, সিহঁত চবৰে বেলেগ বেলেগ বিজনেছ আছে, মাইনিং কোম্পানী আছে, চিমেণ্ট ফেক্টৰী আছে. 70 to 80% অফ দ্য ৰেভিনিউ ইজ থ্ৰু গভৰ্ণমেণ্ট কণ্ট্ৰেক্ট. আচ্ছা, যদি 80% ৰেভিনিউ গভৰ্ণমেণ্ট কণ্ট্ৰেক্টৰ পৰা আহে, then how can you claim to be independent? Exactly. And they are the ones, Prasanta, who give us lectures about media. I don't want lectures about media from these people. We want a new media to come. Last kotha. Last point I will make, and then you can take the discussion forward. Yesterday was Republic Day, 74 years of Republic, 76 years of our independence. Do you know that 90% of advertising of all digital media in India is in the hands of Google and Facebook? মানে আমেৰিকান মিডিয়া কৰ্পোৰেশ্যনে ডিচাইড কৰিব কি দৈনিক জনমভূমি কালি যদি ইণ্টাৰনেটত যায় কোন ৰেটত এড পাবা তোমালোকে. How can it be possible? Republic digital is the future. In the future, 10 years from now, we will not be reading a newspaper. We'll probably be reading it on the iPad. Right. Or an instrument or on a streaming device. Advertising on that device is controlled by companies in Silicon Valley. How can we talk of independent media till we don't change that control? So আমি to government of pressurize কৰি আছো কি please Google আৰু Facebook ইমান dominate কৰিব নিদিবা. আমি front end to own কৰো, কিন্তু back end, as long as the back end is in the hand of an American media company, they will not respect Indian democracy or Indian businesses. So we have to fight. It's a long fight, but I think I am very hopeful, and my experience is work hard, you have connect with the people, then people will genuinely support you. And I think lastly, this kind of combination, Joining Janambhoomi and Prague is good because your print television has come together. Now you have to take it to digital also. So I think we'll be able to do Thank well. you. Borwale মই যাব খুজিছো, মই আপোনাক খুদিব কৈছো অৰ্ণৱে কেইটামান খুব গুৰুত্বপূৰ্ণ কথা উত্থাপন কৰিছে. এক নম্বৰ কথাটো হ'ল 2011 was full of scam, কিন্তু কোনো প্ৰাইম মিনিষ্টাৰক প্ৰশ্নটো নুসুধিলে. দুই নম্বৰ কথা তেওঁ কৈছে যে কৰ্পোৰেট কণ্ট্ৰলটো আজিৰ কথা নহয়, কৰ্পোৰেট কণ্ট্ৰলটো বহুত দিনৰ পৰা হয়ও কথাটো, কৰ্পোৰেট কণ্ট্ৰলটো বহুত দিনৰ পৰা চলি আছে, কিন্তু এতিয়াৰ যিটো ভিজিবিলিটি, এতিয়া যি ধৰণে দেখিছোঁ সেই ধৰণে হয়তো আমি অনুভৱ কৰা নাছিলোঁ. প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মিডিয়াক ফেচ কৰা নাই আজিলৈকে, আৰু মিডিয়ায়ো আজিলৈকে কুৱেশ্যন কৰিব পৰা নাই. এই পৰিস্থিতিটো আপুনি কি ধৰণে ভাবে? মই উত্তৰ দিয়াৰ আগতে এটা কথা কৈ ল'ব খুজিছোঁ মোৰ প্ৰেজেঞ্চিয়াৰ. মই এজন প্ৰেক্টিচিং নিউৰোচাৰ্জন. মোৰ আচলতে ইয়াত বহিবলগীয়া নহয়েই, তথাপি এটা কথা মই কৈ লওঁ, 1 মিনিট এক্সট্ৰা ল'ম. এই দৈনিক জনমভূমিৰ স্বত্বাধিকাৰ এটা সময়ত আছিল প্ৰয়াত ডক্টৰ দেৱ শৰ্মা, আৰু তেখেতৰ মই ছাত্ৰ. মই ভাবোঁ আজি তেখেতৰ আত্মাই এটা হ'লেও সন্তুষ্টি লাভ কৰিছে যে এনেকুৱা এজন ছাত্ৰ উলিয়ালে যি এনেকুৱা এটা পেনেলত বহিব পৰা হৈছে. মই দেৱ শৰ্মা ছাৰলৈ শ্ৰদ্ধা জনাইছোঁ. দ্বিতীয় কথা,
আপুনি যেটো কথা কৰিছে মই ইয়াত আসলে টিভি ডিবেট কৰিব খোজা নাই মই অৰ্ণৱ গোস্বামীৰ কিবা এটা কথা ভুল বুলি ক'বলৈ যাম মই মোৰ নিজৰ কথাখিনি কৈ যাওঁ আই থিংক এভৰিওয়ান ইজ এন্টাইটেলড টু देयर অপিনিয়নস সেইকাৰণে মই মোৰ কথাটো কৈছো আপুনি যেটো প্ৰশ্ন কৰিছে মিডিয়াৰ কন্ট্ৰোল ডেমক্ৰেসিৰ লগত যদি আমি বস্তুটো মিলাই চাওঁ গণতন্ত্ৰৰ লগত মিলাই চাওঁ তেনেহলে মিডিয়াৰ কন্ট্ৰোলটো হৈছে যে মিডিয়াই কন্ট্ৰোল কৰিলে ডেমক্ৰেসিত কিবা এটা জ্যোতি পৰিব নেকি হেতুৱে আজিৰ মূল প্ৰশ্ন আমেৰিকাৰ কথা যদি চাই যথেষ্ট ডেমক্ৰেটিক তাত মানুহে ওপেনলি ক'ব পাৰে প্ৰেসিডেন্টৰ বিৰুদ্ধেও ৰাজহুৱাকে তাত কথা ক'ব পাৰে ইংলেণ্ডতো ৰাণীৰ বাহিৰে সকলোৰ বিৰুদ্ধে আপুনি হাইড পাৰ্কত গৈ ক'ব পাৰে কিন্তু তাত চাব যে 6-7টা কৰ্পোৰেট গোষ্ঠীয়ে গোটেই পৃথিৱীৰ মিডিয়া নিয়ন্ত্ৰণ কৰি আছে ধৰি লওক ডিজনি ফক্স এনেকুৱাকে কেইটামান নিৰ্বাচিত কেইজনমানে কন্ট্ৰোল কৰি আছে কিন্তু তাৰ দ্বাৰা ডেমক্ৰেসি বা গণতন্ত্ৰত বিশেষ একো সমস্যা হোৱা নাই এই যেটো আপুনি কথাটো কৈছে মই ভাবো ইয়াৰ লগত অন্য এটা কথা যেটো আমি এই বিষয়ে আলোচনালৈ আনিবই পৰা নাই হেতু এটা অন্য কথাটো কি কেনেকৈ এটা কৰ্পোৰেট গোষ্ঠী সক সকলো কোনোবাই যদি টকা খৰচ কৰিছে তেওঁ প্ৰফিট বিচাৰিব ই নিউজ পেপাৰে হওক হি মন্দিৰ হওক হি হস্পিটাল হওক যতেই হওক পইচা যদি মই খৰচ কৰিছো মোক প্ৰফিট লাগিব আৰু তাত লাজ পাবলগীয়া একো কথা নাই কিৰ্লোস্কাৰ এসএম কিৰ্লোস্কাৰ গোষ্ঠী তেখেতে এটা কৈছিল ইণ্ডিয়া উইল ইম্প্ৰুভ when profit will cease to be a dirty word লাজ পাবলগীয়া একো নাই দ্বিতীয় কথা এই প্ৰফিটৰ কাৰণে তেওঁলোকে চাব লাগিব যে চৰকাৰৰ বা যিকোনো এটা শক্তিৰ লগত তেওঁলোকে খুব বিৰুদ্ধাচৰণ কৰিব নোৱাৰে এতিয়া কৰিব পাৰিব কেতিয়া পাৰিব আজি চাওক অসমৰ অৱস্থাটো চাওক আজি আমাৰ ইমানখিনি সার্কুলেশন নাই বা ইমানখিনি এড ৰেভিনিউ নাই সেইকাৰণে চৰকাৰী বিজ্ঞাপনৰ ওপৰত আপুনি মই মানে আপুনি নিৰ্ভৰ কৰিবই লাগিব তাত কোনো ৰাস্তা নাই বিশেষকৈ প্ৰিন্ট মিডিয়া আৰু চৰকাৰী বিজ্ঞাপনৰ কথাটো কেতিয়া আহিব যেতিয়া চৰকাৰক এটা ধৰিলক নীতি কৰি দিছে যে 50,000 ডেইলি সার্কুলেশন থাকাখন আৰু 5,000 সার্কুলেশন থাকাখনৰ মাজত এডভাৰটাইজমেন্টৰ তাৰতম্য থাকিব লাগিব কিন্তু হেতু সম্ভৱ নহয় হেতু চৰকাৰে যাক ইচ্ছা তাকে দিব পাৰে আৰু কেতিয়া সম্ভৱ হ'ব ডেমক্ৰেসিটো কেতিয়া সম্ভৱ হ'ব যদি আমাৰ আইনী ব্যৱস্থাটো ইয়া যেটো কথা আপোনালোকে উলিওৱা নাই মই উলিয়াব খুজিছো অনুকিয়াব খুজিছো যদি আইনী ব্যৱস্থাটো এনেকুৱা হল যে মই কোৰ্টলৈ গৈ পেলাই লগে লগে ন্যায় পাম যেটো আমেৰিকাত হৈছে আমেৰিকাত কৰ্পোৰেট থাকিও আজি ফাইজাৰক ভ্যাকচিনৰ বিষয়ে প্ৰশ্ন কৰিব পৰা হৈছে সকলো হৈছে আইনী ব্যৱস্থাটো যদি আমাৰ দৰে দীঘলীয়া নহলে হয় আমাৰ দৰে মানে অসুবিধাজনক নহলে হয় তেতিয়া হলে ডেমক্ৰেসি বা গণতন্ত্ৰত কোনো বিপদ নাহিলে হয় দ্বিতীয়তে আপুনি যেটো কথা কৈছে যে নৰেন্দ্ৰ মোদীয়ে ফেস কৰা নাই ইত্যাদি মিডিয়াই প্ৰশ্ন কৰাৰ সুযোগ পোৱা নাই হেতু তেখেতৰ চইচ ইয়াৰ অন্তৰ্নিহিত কথাটো এইটোৱে যে মিডিয়াৰ ইমানখিনি এতিয়া শক্তি নাই ভাৰতত যে বাধ্য কৰিব অকল নৰেন্দ্ৰ মোদী বুলি নহয় মই নৰেন্দ্ৰ মোদীৰ এজনৰ নাম কিয় কওঁ কোনো এজন ৰাজনীতিবিদ বাদ দিয়ক এজন চৰকাৰী বিষয়াই যদি আজি জবাবদিহি নহওঁ বুলি ভাবে মই ভাবো কৰাত সম্ভৱ নহয় আৰু এই ব্যৱস্থাটো অকল কৰ্পোৰেট কন্ট্ৰোলৰ কাৰণে নহয় কিন্তু আপুনি যেটো কথা কৈছে যে কৰ্পোৰেটৰ নিয়ন্ত্ৰণে গণতন্ত্ৰৰ প্ৰতি মইতো ভাবো আপুনি ইংৰাজীত যেটো কয় কন্ডিসেন্ডিং আপুনি গণতন্ত্ৰৰ প্ৰতি কন্ডিসেন্ডিং হৈছে মই ভাবো গণতন্ত্ৰ ভাবুকিত নাথাকে গণতন্ত্ৰ কাৰণ 5 বছৰৰ পিছতটো সুবিধা পাবই যিয়ে নহওক 5 বছৰৰ পিছতটো ভোট দিবলৈ সুবিধা পাবই সেইকাৰণে গণতন্ত্ৰ কেতিয়াও মানে গণতন্ত্ৰ খতৰে মে নেই হে মই ভাবো মিডিয়া খতৰাত বেছি আছে কাৰণ এতিয়া অল্টাৰনেটিভ মিডিয়া হৈ গ'ল মিডিয়া মানে অকল নিউজ পেপাৰ টিভি হৈ থকা নাই এতিয়া অল্টাৰনেট মিডিয়া হৈ গ'ল আপুনি যদি কিবা এটা নেদেখুৱায় আপোনাৰ যদি কিবা এটা কাইলৈ জনমভূমিয়ে নচপায় জানাৰ বহু উপায় আছে আৰু সামাজিক মাধ্যম মই ভাবো তাতকে আটাইতকৈ গুৰুত্বপূৰ্ণ সেইকাৰণে এতিয়া মই ভাবো মিডিয়াহে বেছি গণতন্ত্ৰতকৈ মিডিয়াৰহে বিপদ বেছি হৈ আছে বুলি মোৰ মনে ধৰে আৰু সেইটোৱে আসলতে আলোচ্য বিষয় হ'ব লাগে কৰ্পোৰেট গোষ্ঠীক দোষ দি পেলাই আমি ভাবি থাকিলে নহব আৰু মই নিজে যেহেতু চিকিৎসক ধৰি লওক কৰ্পোৰেট গোষ্ঠীটো চিকিৎসালয়টো আহিছে চিকিৎসালয়টো বহুত আপোনালোকে শুনে যে কৰ্পোৰেট গোষ্ঠীয়ে বাধ্য কিন্তু চিকিৎসাৰ লগত গণতন্ত্ৰৰ কোনো সম্পৰ্ক নাই কিন্তু মিডিয়াৰ লগত গণতন্ত্ৰৰ সম্পূৰ্ণ প্ৰত্যক্ষ সম্পৰ্ক আছে মানৱ অধিকাৰৰ কথা কৈছো যে আপোনাৰ ভাল আপুনি ধৰি লওক এখন কৰ্পোৰেট হস্পিটাললৈ গৈছে তাত ডাক্তৰজনক মালিকে কৈ দিছে মালিকজন ডাক্তৰ নহয় তেওঁ কৈ দিছে যে এজন পেশেন্টৰ পৰা গড়ে ইমান টকা উলিয়াব লাগিব তেতিয়া হেতু
প্ৰত্যেকটো মানৱ অধিকাৰ খৰ্ব হ'ব সেই মানুহজনে অত্যাধিক বোজা বহন কৰিব লাগিব মই যিখনত কাম কৰোঁ তেনেকুৱা একো নাই মোৰ সুবিধা 25 বছৰে আজিলৈকে তেনেকুৱা একো মই ফেচ কৰিবলগীয়া হোৱা নাই কিন্তু অৰ্থাৎ অকল মিডিয়াতে যে কৰ্পোৰেট গোষ্ঠীৰ প্ৰৱেশ ঘটিছে তেনেকুৱা কথা নহয় মই ভাবোঁ সেইকাৰণেই কাৰোবাক এটা ঘটনাত দোষ দি লাভ নাই 2011ত যি হৈছিল 2014-15 সকলোতে কিবা নহয় কিবা মই কোনোবা এজনে কৰিছে বুলি কোৱা নাই কিন্তু কৰাপশ্যন বস্তুটো দেশৰ পৰা নাইকিয়া হোৱা নাই পৃথিৱীৰ পৰা নাইকিয়া হোৱা নাই কোনখন দেশত কৰাপশ্যন নাই সেইকাৰণে সেইটো চলি আছে আৰু মিডিয়া হয় যেনেকৈ আপুনি কৈছে যে ইণ্ডিপেণ্ডেণ্ট মিডিয়া তেখেতে নাই বুলি কৈছে মই ভাবোঁ যে সৰু সৰু কিছুমান ইণ্ডিপেণ্ডেণ্ট মিডিয়া কিন্তু তাকে যিটো খৰচ এটা মিডিয়া চলাবলৈ ইভেন এটা পৰ্টেল চলাবলৈ যিটো খৰচ তাৰ কাৰণে নিশ্চয় কিছু কম্প্ৰমাইজ কৰিবলগীয়া হয় মই আপোনাক সুধিব খুজিছোঁ যে কৰ্পৰেটৰ হাতত মিডিয়া অৰ্ণৱ গোস্বামী যিখিনি কথা কৈছে আছে আপোনাৰ ঠিকে আছে যেন লাগিছে অৰ্ণৱ গোস্বামীয়ে যিখিনি কথা কৈছে যে সাংবাদিকে আচলতে ফাইনেন্সিয়েল পাৰ্টটো বিত্তীয় ব্যৱস্থাটো নজনাৰ কাৰণে বা শিকিবলৈ ইচ্ছা নকৰাৰ কাৰণে বা নিজৰ নিয়ন্ত্ৰণত আনিবলৈ ইচ্ছা নকৰাৰ কাৰণে ইণ্ডিপেণ্ডেণ্ট মিডিয়াৰ সমস্যাটো হৈছে এতিয়া কথাটো হৈছে যে মই সুধিব খুজিছোঁ যে কৰ্পৰেটৰ হাতত মিডিয়া কুক্ষিগত হ'লে গণতন্ত্ৰ বিপদাপন্ন হ'বনে নহয় ডক্টৰ বৰুৱাই কৈছে নহয় বুলি আপুনি কি কয় ৰাজগুৰু ডাঙৰীয়া মোৰ মতে গণতন্ত্ৰৰ প্ৰতি এটা বিপদৰ সংকেত আছে তাতে কাৰণ আগতে বাতৰি কাকতৰ মালিকবিলাক আগতে এইটো এটা ফেমিলিৰ হাতত আছিলে ইণ্ডিভিজুৱেল ফেমিলি আৰু আগতে ইণ্ডিভিজুৱেল ফেমিলিতে পেপাৰটো মানে এডিটৰৰ ওপৰত এৰি দিয়ে আৰু মালিকৰ কোনো বেলেগ উদ্দেশ্য নাথাকে যে চাৰ্কুলেশ্যন বঢ়াব লাগে বা পেপাৰবিলাকৰ মাজত যিবিলাক লোকেল পেপাৰ আছে তাৰ মাজত এটা কম্পিটিশ্যন হয় যে মোৰটো চাৰ্কুলেশ্যন বেছি হ'ব লাগে তে পেপাৰত এডিটৰে কোন পৃষ্ঠাত কি লিখে কি নিলিখে এইটো লৈ মালিকে মানে মূৰ নোসোমায় আগতে কিন্তু এতিয়া যে মালিকবিলাক কৰ্পৰেট গোষ্ঠীৰ মানুহ পেপাৰৰ প্ৰিণ্ট মিডিয়া ইলেক্ট্ৰনিক মিডিয়াৰ মালিক হৈছে আৰু আমাৰ পলিটিকেল ফেমিলিও এতিয়া মানে প্ৰিণ্ট মিডিয়া আৰু ইলেক্ট্ৰনিক মিডিয়াৰ মালিক হৈছে মালিক হোৱাৰ লগে লগে কি হৈছে আগতে মালিকে এডিটৰে কি লিখিব সাংবাদিকে কি লিখিব এইটো কোনো গুৰুত্ব নিদিয়ে কিন্তু আজি বহুত বছৰ পাছত মালিকৰো মানে প্ৰিণ্ট মিডিয়া ইলেক্ট্ৰনিক মিডিয়াৰ মালিকবিলাকৰ ব্যৱহাৰটো আগতকৈ বেলেগ হৈছে আগতে ব্যৱহাৰটো বেলেগ আছিলে বিহেভিয়াৰটো চেঞ্জ হৈছে এতিয়া আগতে মালিকবিলাকে কি ওলাব কি নাই শুনা এতিয়া ইলেক্ট্ৰনিক মিডিয়াৰ মালিকে যে প্ৰাইম টাইম ডিবেটটো কোন ছাবজেক্ট হ'ব লাগে সেইটো তেওঁ চকু ৰাখে বা তেওঁ চিলেক্ট কৰি দিব খোজে তেওঁ নিজে নকয় তেওঁৰ CEO বা তেওঁৰ যিবিলাক মেনেজাৰ তেওঁলোকে এইটো কৰিব খোজে আৰু 2 নম্বৰ তেওঁলোকে যিটো কৰ্পৰেট গোষ্ঠীলৈ এইটো গুচি যোৱাৰ লগে লগে এডিটৰৰ যিটো স্বাধীনতা বা মুক্ত নিৰপেক্ষ নিৰ্ভীকভাৱে বাতৰি প্ৰকাশ কৰাৰ কিছুমান অসুবিধা অট'মেটিক আহি যায় দুৰ্বলতা আহি যায় কিয় কৰ্পৰেট গোষ্ঠীৰ মালিকৰ বিভিন্ন ছেক্টৰ তেওঁৰ বিজনেছ আছে এই বিজনেছ থকাৰ কাৰণে তেওঁ চৰকাৰৰ লগত মিলি ৰাখিব খোজে আৰু চৰকাৰে বেয়া পোৱা বা চৰকাৰৰ কিবা ক্ষতি হোৱা কোনো নিউজ তেওঁ পাব্লিছ হোৱাটো নিবিচাৰে এইকাৰণে এতিয়া কৰ্পৰেট গোষ্ঠীৰ হাতলৈ গুচি যোৱাৰ পিছতো এডিটৰে কেনেকৈ কণ্ট্ৰল কৰে মানে এডিটৰিয়েল তেওঁৰ পলিচিটো আৰু নহ'লে এডিটৰ আৰু চিফ এক্সিকিউটিভ অফিচাৰ যিটো কৰ্পৰেট গোষ্ঠীয়ে এপইণ্টমেণ্ট দিয়ে কৰ্পৰেট মেনেজাৰ দিয়ে তেওঁলোকৰ মাজত এডিটৰ আৰু তেওঁলোকৰ মাজত টেনশ্যন হৈ থাকে কাৰণ তেওঁলোকে অনবৰণত হস্তক্ষেপ কৰিব খোজে যিটো আগতে এইটো নাছিলে এইকাৰণে তাৰপিছত কি হয় যে নিউজ পেপাৰ বা ইলেক্ট্ৰনিক মিডিয়াই যে নিউজ পাব্লিছ নকৰিব কিবা ডিবেট নকৰিব এইটো নহয় তেওঁলোকে নিউজ উলিয়াই থাকিব টাইম কভাৰ কৰিবৰ কাৰণে ডিবেট উলিয়াই থাকিব টাইম কভাৰ কৰিবৰ কাৰণে কিন্তু কোনটো নিউজ দিব লাগে সেইটো নিউজ নিদিয়ে কোনটো ছাবজেক্টৰ ওপৰত ডিবেট হ'ব লাগে এইটো নিদিয়ে তেওঁলোকে বহুত বেলেগ যিবিলাক পাব্লিকৰ লগত যিবিলাক ৰিলেটেড ইছ্যু যে পভাৰ্টি বা ইঞ্চুৰেঞ্চ হেল্থ ইঞ্চুৰেঞ্চ বা পাব্লিকৰ যিটো হেল্থৰ যিটো মানুহৰ যিটো ব্যৱস্থা এইবিলাক কিছুমান ইম্পৰ্টেণ্ট ছাবজেক্টবিলাক কমাই পেলাই তেওঁলোকে কিছুমান বস্তু লৈ যায় যিবিলাক বেলেগ ছাবজেক্টলৈ তেনেকুৱা বহুত ছাবজেক্ট আছে এই ছাবজেক্ট আছে ইছ্যু আছে মানে নন ইছ্যুকো ইছ্যু কৰি পেলাই দিয়ে ইছ্যুটোকো নন ইছ্যু কৰি দিয়ে এনেকুৱা কিছুমান ঘটনা ঘটে যে কাৰণ কৰ্পৰেট গোষ্ঠীৰ মানুহে ইলেক্ট্ৰনিক মিডিয়া বা প্ৰিণ্ট মিডিয়াটো তেওঁ এনেই কিনা নাই কাৰণ তেওঁৰ বেলেগ বিজনেছ আছে আজি প্ৰাগ নিউজৰ মালিকৰ কথাটো বেলেগ তেওঁৰ মিডিয়াটোৱে তেওঁৰ বিজনেছ কিন্তু আজি অকল মিডিয়াই বিজনেছ আন বিজনেছ নাই এটা ৰিলায়েন্স ইণ্ডাষ্ট্ৰীৰ মালিকৰ কিমান আপোনাৰ পেট্ৰলৰ পৰা টেলিকমিউনিকেশ্যনলৈকে কিমানটা ছেক্টৰ আছে
তেওঁ এই ছেক্টৰবিলাকত কিবা যদি ছেক্টৰৰ কিবা প্ৰডাক্ট এটা যদি বেয়া হয়, তাৰ কাৰণে সমাজৰ যদি ক্ষতি হয়, তাৰ কাৰণে যদি নিউজ এটা বনাব খোজে, নিউজ এটা লিখিব খোজে, তেওঁৰ প্ৰিণ্ট মিডিয়াটোৱে তেওঁৰ চেনেলটোৱে এইটো লিখিব নোৱাৰে বা কৰিব নোৱাৰে। এনেকুৱা পৰিস্থিতি আহি যায় তেওঁলোকৰ মাজত। সেইকাৰণে এই প্ৰিণ্ট মিডিয়া, ইলেক্ট্ৰনিক মিডিয়াবিলাক আমাৰ কৰ্পৰেট গোষ্ঠীলৈ গুচি গ'লেও যদি কৰ্পৰেট গোষ্ঠীটো বহুত যদি হয়, সংখ্যাটো যদি বহুত বেছি হয়, তেতিয়াও কথাটো বেলেগ হয়, তেতিয়াও কম্পিটিশ্যন হ'ব। কৰ্পৰেট গোষ্ঠীলৈ গুচি যোৱাটো কি আছে? কৰ্পৰেট গোষ্ঠীলৈ গুচি যোৱা মানে কনচেনট্ৰেশ্যন অফ অ'নাৰশ্বিপ। আজি 30 বছৰ আগতে আমেৰিকাত ইলেক্ট্ৰনিক মিডিয়া, প্ৰিণ্ট মিডিয়াৰ মালিক 50জন আছিলে। আজি 2022ত মাত্ৰ 6জন গোষ্ঠী বা 6জন ব্যক্তিৰ হাততে গোটেই ইলেক্ট্ৰনিক মিডিয়া আৰু প্ৰিণ্ট মিডিয়াটো হস্তগত হৈছে। ফলত কি হয়, এইবিলাকত এই বিশেষকৈ আমেৰিকা, ইংলেণ্ডৰ কথাবিলাকত তেওঁলোকে যে আমেৰিকাই ইৰাকক আক্ৰমণ কৰিছে, এইটো ছাপৰ্ট কৰিব লাগে, আমেৰিকাই বিচাৰে। যেতিয়া এটা গোষ্ঠীৰ যিটো পেপাৰ আছে, তেওঁ 150খন পেপাৰ আছে, তেওঁ গোটেইবিলাক ইৰাকক আক্ৰমণ কৰাটো ছাপৰ্ট কৰি লিখিলে। বা ইউক্ৰেইনৰ যুদ্ধটো হৈছে, তেনেকুৱা এইবিলাকত তেওঁলোকে ইনফ্লুৱেঞ্চ কৰিব খোজাৰ কাৰণে আমাৰ এডিটৰবিলাকৰ বা সাংবাদিকবিলাকৰ স্বাধীনতাটো মানে নোহোৱা হৈ যায়, অট'নমিটো, ইণ্ডিপেণ্ডেণ্টটো। বা আগতে সকলো বাতৰি কাকতৰ পৃষ্ঠাৰ ওপৰত এডিটৰৰ কণ্ট্ৰল থাকে, এতিয়া কৰ্পৰেট গোষ্ঠীলৈ গুচি যোৱাৰ পিছত এডিটৰৰ এইটো কণ্ট্ৰল নাথাকিবও পাৰে। কোনটো পৃষ্ঠাত কি লিখিব পাৰে, ডিৰেকশ্যন আহিব, নিৰ্দেশ আহিব, এনেকুৱা হয়। তথ্যমন্ত্ৰী পীয়ুষ হাজৰিকা। ৰাজগুৰু ডাঙৰীয়া, প্ৰথম কথাটো মই কি ভাবোঁ, কৰ্পৰেট গোষ্ঠী কিন্তু সকলোৱে, কোনোবা ডাঙৰ কোনোবা সৰু। টিভিৰ চেনেল এটা চলাবলৈ, পেপাৰ এখন চলাবলৈ সকলোৱে কৰ্পৰেট গোষ্ঠী হ'ব লাগিব। কুৱেশ্যনটো এনেকুৱা হ'ব পাৰে, মই আপোনাৰ কুৱেশ্যনটো ডিফাই কৰা নাই, মই আপোনাক ক্ষমাৰে কৈছোঁ, মোৰ মনত উদ্বেগ হোৱাৰ কাৰণেহে কৈছোঁ যে বিগ কৰ্পৰেট হেজ এণ্টাৰ্ড, বিগ কৰ্পৰেটছ হেভ এণ্টাৰ্ড ইন মিডিয়া বিজনেছ, মই তেনেকৈ ভাবোঁ। আৰু তাৰ পৰা ক্ষতি হৈছে নেকি? চাওক, মোৰ কথাটো হ'ল যে ইণ্ডিয়াত অপেন ইকনমি এতিয়া চলি আছে। 1991ত অপেন ইকনমি হ'ল, গ্ল'বেলাইজেশ্যন হ'ল, যিকোনো মানুহে যিকোনো বিজনেছ কৰিব পাৰে। গতিকে ৰিলায়েন্স গ্ৰুপে বা আদানী গ্ৰুপে যদি কৰিছে, সেইটোত কোনোৱে একো বাধা দিব নোৱাৰে, যদি মোৰ ভুল হোৱা নাই। কিন্তু সকলোতকৈ ডাঙৰ কথা নিউট্ৰেলিটি, যে তেওঁলোকে বিগ কৰ্পৰেট গোষ্ঠীবিলাকে টিভি চেনেল একুৱাৰ কৰিলে, পেপাৰ একুৱাৰ কৰিলে, তেওঁলোক নিউট্ৰেল হয়নে নহয়? তাই সেইটো ডাঙৰৰ পৰা কিন্তু সৰুলৈকে একে থাকিব লাগিব। ইভেন সৰু গোষ্ঠী এটাও, আজি যদি সৰু পৰ্টেল এটাও কোনোবাই খুলিছে, ডেট অলছ' শুড বি নিউট্ৰেল। নিউট্ৰেলিটিটোহে মেইন কথা। আজি মই নাজানো, মই ইমান ভিতৰৰ কথা নাজানো, বা মই কাকোতো আদানী গ্ৰুপ মই চিনিও নাপাওঁ, একো নাজানো। ক'ৰবাত এটা মই নিউজ পঢ়িছিলোঁ আজি 2 বছৰমান আগতে, যে আদানী গ্ৰুপ ষ্টকছ ফল ফৰ ছেকেণ্ড ডে অন সেবি প্ৰুভ অভাৰ কমপ্লায়েন্সেছ। এইটো লৈ হুলস্থুলকৈ নিউজ বাজিছিলে যে সেবিয়ে প্ৰুভ কৰিছে ফৰ ছামথিং, কিবা এনামলিজ বা কিবা গণ্ডগোলৰ কাৰণে আদানী গ্ৰুপৰ কিবা গণ্ডগোলৰ কাৰণে সেবিয়ে প্ৰুভ আৰম্ভ কৰিছে, তাৰ কাৰণে 3 দিন 4 দিন আদানী গ্ৰুপৰ ষ্টক ফল হৈ গ'ল। আদানী গ্ৰুপ ইজ গোয়িং টু একুৱাৰ NDTV। এইটো আমি পঢ়িবলৈ পাইছিলোঁ যে এনেকৈ নিউজ ওলাই গ'ল আদানী গ্ৰুপৰ এগেইনষ্টত, সেইকাৰণে আদানী গ্ৰুপেও এবাৰ টিভি চেনেল কিনিবলৈকে বাধ্য হৈ গ'ল। সেইটো যে নিউজ, মই ফেক্সুৱেল কৈছোঁ, সঁচা ভিতৰৰ সঁচা নাজানো, মই নিউজৰ মই ফেক্সুৱেলিটিটো কৈছোঁ। সেইটো যে নিউজ, এইটো কিয় হ'বলৈ পালে? যে সেইটো চাগে মই নাজানো আদানী গ্ৰুপৰ এগেইনষ্টত সঁচা নিউজ আছিল নে মিছা নিউজ আছিল, মই নাজানো। কিন্তু তেওঁলোকে ভাবিলে মিছা নিউজ, গতিকে তেওঁলোকে কি কৰিব গ'ল, টিভি চেনেল এটা কিনিবলৈ গ'ল। এইবিলাক নিউজ ওলাব নালাগে। শেহতীয়া ইনভেষ্টিগেশ্যনত আদানী গ্ৰুপৰ বিৰুদ্ধে মিছা বুলি প্ৰমাণিত হোৱা নাই। 2 দিন আগত যিটো হিণ্ডাৰচেন যিটো ইনভেষ্টিগেশ্যন হৈছে, 2 দিনত 46,000 crore ডাউন হৈছে BSE। হ'ব পাৰে, মই আদানী গ্ৰুপৰ প্ৰুফ মইতো ছাপৰ্ট কৈ থকা নাই, মই যিখিনি শুনিছিলোঁ এইটো কথা কৈছোঁ। মই এজন লেইমেন হিচাপে, এগৰাকী সাধাৰণ ব্যক্তি হিচাপে সেইখিনি সময়ত যিটো শুনিছিলোঁ এইটোৱে শুনিছোঁ। এতিয়া কি হৈছে, এতিয়া যদি আদানী গ্ৰুপে লৈ NDTVক কণ্ট্ৰল কৰে তেতিয়া ভুল। যদি বেলেগ মালিকে, সৰুৰ পৰা ডাঙৰলৈ কৈছোঁ মই, নাই কণ্ট্ৰলৰ এটা কেৰেক্টাৰ আছে। মই এইটোৱে কৈছোঁ, সৰুৰ পৰা ডাঙৰলৈ। যদি লিষ্টেড কোম্পানী যদি বজাৰত সোমাই পেলাই শ্বেয়াৰখিনি কিনি লৈ কণ্ট্ৰলত গুচি যায়, তেতিয়া এক্সুৱেল অ'নাৰে গমেই নাপাব। মই সেইটোৱে কৈছোঁ, মই এক্সুৱেল অ'নাৰে গম নাপায়, কিন্তু দেট ইজ দ্য চিষ্টেম। সেইটো চিষ্টেমটোক আপুনি চেঞ্জ কৰিব বিচাৰে যদি নোৱাৰো, দেট ইজ এ ডিফাৰেণ্ট থিং। কিন্তু মই কোনটো কৈছোঁ, সকলোতকৈ ডাঙৰ কথা নিউট্ৰেলিটি। সকলোতকৈ ডাঙৰ কথা, আপুনি ৰাতি আজি কেনেকৈ 7টা বজাৰ টক শ্ব'ত বহিব, সেইটো যাতে আপোনাৰ মালিকে ফোন নকৰে, দেট ইজ দ্য ৰিজন, দেট শ্বুড বি দ্য
থিং তাৰমানে মই কোনটো কৈছোঁ মই কাকো মোৰ লগততো সকলো ভাল মই তথ্য আৰু জনসংযোগ বিভাগৰ মন্ত্ৰী গতিকে সকলোৰে লগত ভাল সাংবাদিকসকলৰ লগতো ভাল মোৰ মালিকসকলৰ লগতো ভাল গতিকে মোৰ ব্যক্তিগতভাৱে কাৰো ওপৰত ক'বলৈ একো নাই কিন্তু কথাটো কিয় হৈছে অৱক্ষয় ক'ৰবাত নহয় ক'ৰবাত কিন্তু ৰাজগুৰু ডাঙৰে অৱক্ষয় হৈছে আপুনি অস্বীকাৰ কৰিব নোৱাৰে 100% কিয় অৱক্ষয় যে নিউজটোতো প্লট কৰিব পাৰি এই নিউজটোতো বনাই দিব পাৰি আৰু মই গম পাই আছোঁ যে নিউজটো ভুল মোৰ এগেইনষ্টত এনেই গালি পাৰি আছে 10 দিনৰ পাছততো মই কম চালা ভুল নিউজ কৰি থাকক মই একো কৰা নাই যেতিয়া মই ঠিকে আছোঁ গতিকে মই আকৌ কৈছোঁ মোৰ ক'বলগীয়া কোনখিনি যে আমি আমাৰ যোনে কিনিছে সেইটো এটা বেলেগ ছেপাৰেট চেপ্টাৰ কিন্তু বিকজ কাৰণ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ নিয়মটো কি যে সকলোৱে টিভি চেনেল এটা একুৱাৰ কৰিব পাৰে কিন্তু পীযুষ হাজৰিকা ডাঙৰীয়া ভুল নিউজৰ মই বিৰোধিতা কৰোঁ মিথ্যাচাৰৰ মই বিৰোধিতা কৰোঁ কিন্তু আপুনি এই কথাটো ইফালে চাওক যে শুদ্ধ নিউজ উলিয়াব নোৱাৰাৰ পৰিস্থিতিটো কি হ'ব শুদ্ধ নিউজ উলিয়াবৰ পৰিস্থিতিটো যদি কিয় কৰিছে সেইটোৱে ডেট ইজ দ্য ৰিজন আকৌ কৈছোঁ আপোনাৰ মালিকৰ ইণ্টাৰফাৰেঞ্চ মই সঞ্জীৱ নাৰায়ণক কৈ থকা নাই দেই মই ৰেফাৰেঞ্চতে কৈছোঁ সেইটোৱে যদি সেইটোৱে কৈছোঁ মই আপোনাক বুলি কোৱাৰ কাৰণে কৈছোঁ মই কোনটো কৈছোঁ যদি মালিকৰ পেপাৰখনৰ লগত একো সম্পৰ্ক নাথাকে মেক্সিমাম মালিকে কি কৰে বেলেগ বিজনেছ কৰে গতিকে তেওঁলোক আজি অৰ্ণৱ গোস্বামী ডাঙৰীয়া একো বিজনেছ নকৰে আপুনি প্ৰথমতে সুধিছে গতিকে তেওঁ অপেনলি ক্ৰিটিচাইজ কৰিব পাৰে অপেনলি কাৰোবাৰ ভাল ক'ব পাৰে কিন্তু যোনে বিজনেছ কৰে তেওঁতো আপোনাক কৰিব নিদিব চাওক মেটাৰটো কৈছোঁ গতিকে মালিকগৰাকীয়ে কি কৰিব লাগে মালিক শুড হেভ এ নিউট্ৰেল ৰোল সকলোতকৈ ডাঙৰ কথা মালিকজনৰ নিউট্ৰেল ৰোল থাকিব লাগে তেতিয়া টিভিটো অৰ্ণৱলৈ আহিব খুজিছোঁ এই কথাটোত ভুল শুদ্ধ বা কণ্ট্ৰল এইবিলাকৰ প্ৰশ্ন নহয় দ্য মিডিয়াজ ৰোল এজ এন অপিনিয়ন মেকাৰ এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হস্পিটেল বা অন্য বেপাৰতকৈ ব্যৱসায়তকৈ মিডিয়াৰ কথাটো বেলেগ আৰু মিডিয়াই অপিনিয়ন মেক কৰে এতিয়া যদি কৰ্পৰেট কণ্ট্ৰলটো এনেকুৱা হয় অলৰেডি আপুনি কৈছে যে 85% 95% বিজনেছ গভৰ্ণমেণ্টৰ ওপৰত ডিপেণ্ডেণ্ট তেনেকুৱা অৱস্থাত মিডিয়াই আচলতে অপিনিয়ন মেকাৰ ৰোলটো ভালদৰে এফেক্টিভলি প্লে কৰিব পাৰিবনে নাই প্ৰথম কথা দিছ ফেক্ট ইজ ৰং আপুনি এনেকুৱা জেনেৰেলাইজেশ্যন কৰি দিছে এইবিলাক এতিয়া মানুহে টুইটাৰৰ ইন দ্য এজ অফ টুইটাৰ প্ৰশান্ত ৰাজগুৰুৰ কথা শুনি পেলাই ক'ব কি চাওক 85% 95% গভৰ্ণমেণ্টৰ ওপৰত ডিপেণ্ডেণ্ট ক'ত ডিপেণ্ডেণ্ট No, you have said it. No, ক'ত ডিপেণ্ডেণ্ট one minute মইতো চেনেল চলাওঁ নহয় মইতো সৰু এটা ৱেবছাইট নচলাওঁ No. I am not talking about you. Please, let me explain to you. When I was a child, আমাক সদায় আমি যদি ৰেষ্টুৰেণ্টত যাওঁ কি বাবা কি খাবা কি অৰ্ডাৰ কৰিবা আমি ডিচাইড কৰোঁ মেনুটো চাওঁ আচ্ছা চপচুইৰ দাম 100 টকা চাওমিনৰ দাম 50 টকা পকেটত কিমান আছে 600 টকা ডেটা সোধোঁ ডেটা বিল কিমান মানৰ দিম এনেকৈ আমি মিডল ক্লাছ ফেমিলিৰ পৰা ডাঙৰ হৈছোঁতো ডেটাই ক'ব আচ্ছা এটা চপচুই এটা চুইট এণ্ড চাৰ এটা এনেকৈ অৰ্ডাৰ কৰি পেলাই তুমি কৰা আজিকালিতো নকৰে কিন্তু দেটছ হাউ উই গ্ৰো আপ পইণ্ট আই এম ট্ৰাইং টু মেক ইজ মই যদি ৰেষ্টুৰেণ্টত গৈ পেলাই কওঁ মই পূৰা ৰেষ্টুৰেণ্টটোৱে কিনি ল'ম হাতত টকা নাই তাৰপিছত ক'ম কি ভাই মই বেংকৰাপ্ট কিয় হৈ গ'লোঁ বাই দ্য ফেক্ট অফ দ্য মেটাৰ ইজ আপুনি NDTVৰ কথা কৈছে মই ডাইৰেক্টলি এটা কথা কওঁ পীয়ুষ এনেকৈ কৈ আছে NDTV বিক্ৰী হ'ল NDTV বিক্ৰী হোৱা নাই আজি NDTV বিক্ৰী হোৱা নাই শ্বেয়াৰ ট্ৰান্সফাৰ হৈছে চৰি শ্বেয়াৰ আম্বানীৰ পৰা আদানীলৈ ট্ৰান্সফাৰ হৈছে তাৰমানে মই ডাইৰেক্ট কথা কৈ দিওঁ নেকি তাৰমানে যোন NDTVৰ অ'নাৰ আছিলে বা আপুনি যাক NDTVৰ অ'নাৰ ভাবে বা ভাবিছিলে তেওঁ NDTVৰ অ'নাৰ তেওঁ যদি 500-400 কোটি টকাৰ এটা ফ্ৰী লোন লয় কাৰোবাৰ পৰা তাৰমানে একচুৱেল অ'নাৰশ্বিপ তেওঁৰ নহয় সেইটোক যে বিজনেছ টাৰ্মছতকৈ কনভাৰ্টেবল শ্বেয়াৰ টুডে ইফ ইউ গেট আপ ইন দ্য মৰ্ণিং ক'ব পাৰে মোৰ লোনটো ফিৰাই দিয়া বা মোক 26% ইকুইটি ফিৰাই দিয়া ডেট ইজ দ্য ফেক্ট মানে আমি এটা হাৱা বনাই ৰাখিছোঁ কি যোৱা 12 বছৰৰ পৰা NDTV ফ্ৰী NDTVটো 12 বছৰ 13 বছৰ 14 পৰা ফ্ৰী নহয় এতিয়াতো লোন ট্ৰান্সফাৰ হৈছে শ্বেয়াৰ ট্ৰান্সফাৰ হৈছে দেট ইজ দ্য ফাৰ্ষ্ট ফেক্ট ছেকেণ্ড ফেক্ট ইজ উই আৰ নট ডিপেণ্ডেণ্ট অন গভৰ্ণমেণ্ট এইটো কিয় নেৰেটিভ আৰম্ভ কৰিছে ডিপেণ্ডেণ্ট অন গভৰ্ণমেণ্ট ডিপেণ্ডেণ্ট ইফ আই এম ছাপৰ্টিং মোদী আই এম ছাপৰ্টিং মোদী if it is my view, it is my ideology and it is my right. Aji jodi moi kaho that Narendra Modi's economic policies are good for the country, then I am not saying it because I need money from the government. I am saying it because I believe in it.
মই যোৱাকালি এটা program That's a কৰিছিলোঁ. narrative, you No, believe no, it. it's not a narrative. It is my belief. It is my ideology. I have as much right to my ideology as a leftist has to his ideology or a Congress supporter has to his ideology. I said yesterday कि মই Republic Day parade অবাক হৈ গৈছোঁ যোৱাকালি. Egyptৰ marching contingent, 149 soldiers of the Egyptian army marching and saluting, and Draupadi Murmu taking the salute. It makes me proud. মই ক'লো কি after this will you say Bangladesh has sent a marching contingent last year, তাৰ আগতে United Arab Emirates, তাৰ আগতে France. It makes me proud. এইবিলাক সব 5-6 বছৰৰ পৰা these are changes in India's diplomacy. Moment Arnab Goswami will say I am proud, মানুহে ক'ব oh he needs Modi's money. I don't need the money of the government. It is my ideology. You may not No, need no, the one money minute. from Just the Modi. let me complete. But Let me Mr. complete. Mr. Gautam Adani needs it. Prasanta Da, Mr. Gautam Adani needs Arey it. Baba, 1 minute. I don't need it. Even I Gautam am on Adani's record. money. I am on 1 second. record that he has manipulated the State Bank of India and the State Bank of listen, India was talking influenced. you're talking to a journalist. Of course. You are talking to the only journalist in the country who is running an organization Of course. and is providing employment to 1,500 people. I'm thankful to you for that, Prasanta Arnab. Prasanta Da, my 1,500 journalists work for Republic Network. মই অসমৰ পৰা এটা মিডল ক্লাছ ফেমিলি ল'ৰা উইদাউট এনি বেকগ্ৰাউণ্ড, উইদাউট এনি বেকিং, উইদাউট এনি ফাইনেন্সিয়েল ছাপৰ্ট, 10 Cheers বছৰ for him. দিল্লীত কাম কৰি পেলাই, Applause for him, 10 really. বছৰ বম্বেত কাম কৰি পেলাই, Really. আজি মই অকলে নিজৰ অৰ্গেনাইজেশ্যন আৰম্ভ That's কৰি true. মই প্ৰাউডলি That's আজি true. গুৱাহাটীত আহি পেলাই কৈছোঁ মোৰ Very fact. ঘৰ ভৰলুমুখৰ প্ৰশান্ত দা, মই কোনো মাদানী আম্বানীৰ ফেমিলিৰ ল'ৰা নহয়। মোৰ গ্ৰেণ্ডফাদাৰ গৌৰীশংকৰ ভট্টাচাৰ্যী, তেওঁ যেতিয়া নিজৰ পেপাৰ আৰম্ভ কৰে ইয়াতে GS ৰোডত, মই বহি থাকোঁ তেওঁৰ লগত। তেওঁ যেতিয়া পুখুৰীত যায় মাছ তুলিবলৈ, যেতিয়া MLA আছিলে, তেতিয়া মই তেওঁৰ লগত যাওঁ, মোৰ ফেমিলি বেকগ্ৰাউণ্ডটো বুজক। I have proved that a journalist, if he knows journalism and understands the business, মই দুটা কথা কৈছোঁ। You have to know journalism, but you have to understand the business. আপুনি ডক্টৰ, আমাৰ প্ৰদীপ বৰুৱা ইয়াতে আছে, মোৰ মাৰ অপাৰেশ্যন কৰি 4 মাহ আগতে। He has to understand, a surgeon has to understand that মোৰ এটা সাৰ্জিকেল স্কিল আছে, তাৰ লগত মোক যে এটা অপাৰেশ্যন থিয়েটাৰ লাগিব, তাতে মোক কোনকেইটা মেচিন লাগিব, তাতে সেই মেচিনৰ লগত কোনো এটা এনভাইৰনমেণ্ট এণ্টিছেপ্টিক কৰাৰ কাৰণে কোনটো টেকন'লজি লাগিব, কোনটো ইনষ্ট্ৰুমেণ্ট লাগিব, ডক্টৰৰ চেলাৰী পে' কৰিব লাগিব, এছিষ্টেণ্ট 10 জনৰ এটা কষ্ট আহিব। Nobody can do, a surgeon needs an environment. Exactly. A journalist needs a business environment. মই এটাই কথা কৈছোঁ, এইটো মই কোৱা নাই কি মোৰ মডেল ইজ বেষ্ট। I am saying you have to understand the business model. আপুনি আজি তাজত বহি পেলাই আজি ফাংচনটো কৰিছে, at the end of the function there is nothing called a free lunch, Prasanta Da. A bill will have to be paid. True. I am saying, let us be honest. Let us be honest. Let us understand that journalism will not grow unless it is independent. Last dot kotha kom. মই বেংগলত গ'লোঁ, হা, মই বহুত ৰেকৰ্ড লাইফত ব্ৰেক কৰিছোঁ বাই দ্য ৱে। মই কেৰিয়াৰ আৰম্ভ কৰিছোঁ হিন্দী এংকাৰিঙত। তাৰে পিছত মই গৈ পেলাই প্ৰথম অসমীয়া যোনে হিন্দীত এংকাৰিং কৰিছে আৰু প্ৰথম অসমীয়া যোনে বেংগলীত এংকাৰিং কৰিছে। আৰু মই যেতিয়া বেংগলত যাওঁ, তৃণমূল কংগ্ৰেছৰ গভৰ্ণমেণ্ট, মই ফেচ টু ফেচ যেতিয়া লগ পাওঁ, মোক তেতিয়া সুধিছে আপুনি কি চাই? আইছে আমি কিচ্ছু চাই না, মই একো নিবিচাৰোঁ আপোনাৰ পৰা। ডু ইউ ৱান্ট গভৰ্ণমেণ্ট এড? মোক সুধিছে গভৰ্ণমেণ্টৰ এড লাগে? বলছে নালাগে, চাই না। কি চাই? এসে কিচ্ছু চাই নাই, নমস্কার করতে এসছি। মই ডাইরেক্টলি কব, মোৰ রিপাবলিক বাংলা আজি টপ চ্যানেল বেঙ্গলৰ। বিশ্বাস নকৰিব, আনন্দ বজাৰ পত্ৰিকাতকে বেছি ভিউয়াৰশিপ মোৰ। ভাবিব পাৰে আপুনি? আৰু মই 1 টকা বেংগল গভৰ্ণমেণ্টৰ পৰা নলওঁ। আপুনি কেনেকৈ ক'ব পাৰে কি গভৰ্ণমেণ্টৰ ওপৰত ডিপেণ্ডেণ্ট? মই যদি অসমত আৰম্ভ কৰোঁ বেয়া নাপাব, মই অসম গভৰ্ণমেণ্টৰ পৰাও এড নলওঁ। I have proven that without government support, independent media can survive. Independent media can survive, Yes. but what about the corporate media? Hey, to The mentality, subject of discussion is corporate media. এইটো মেণ্টেলিটিৰ কথা 10 ছেকেণ্ড কৈ পেলাই শেষ কৰিম। এতিয়া যদি অৰ্ণৱ গোস্বামীয়ে চেনেল আৰম্ভ কৰিব খোজে টু গ' টু আ কৰ্পৰেট, আচ্ছা মোক আপুনি 400-500 কোটি টকা দিয়ক, মই এটা ডাঙৰ অফিচ কৰিম, মই চেনেল আৰম্ভ কৰিম, মোক ফ্ৰীত টকা দিবৰ কাৰণে বহুত মানুহ আছে। এইটোতো মোৰ চইচ। মই চইচ। To remain independent. মই আজি ক'ব পাৰোঁ, আৰু এটা কথা নাম নলৈ পেলাই ক'ম আপোনাক। ভাৰতৰ ডাঙৰ কৰ্পৰেট গ্ৰুপ, ডাঙৰ মিডিয়া গ্ৰুপে কয় কি অৰ্ণৱ,
1% শ্বেয়াৰ লাগে ৰিপাব্লিক নেটৱৰ্কক, মই কওঁ আপুনি বাহিৰত যাওক। মই আৰু এটা কথা কৈছোঁ, মই ডাঙৰ এজন ইণ্ডিয়াৰ ফিল্ম ষ্টাৰৰ তাত গৈছিলোঁ, কি ছাৰ আপুনি ভইচ অভাৰ কৰক মোৰ কাৰণে, ভইচ অভাৰ যেতিয়া চেনেল আৰম্ভ হয় নাই, দিছ ইজ ৰিপাব্লিক নেটৱৰ্ক, বহি পেলাই লাষ্টত ক'লে মোক 1% শ্বেয়াৰ লাগে তোমাৰ নেটৱৰ্কক, মই বোলো নিদিওঁ। I have proven you don't need. That's great. You can do it, and you can do it independently. The problem is journalism has become lazy. We are used to a free lunch. You are used to a free lunch. আৰু এই জাৰ্নেলিষ্টবিলাকে ডাঙৰ ডাঙৰ কথা যোনে কয়, আপুনি এবাৰ সুধি লওক। আজি পীযুষ দা আপুনি আপোনাৰ গভৰ্ণমেণ্টক ইনভেষ্টিগেট কৰক, কোন কোন ডাঙৰ ডাঙৰ জাৰ্নেলিষ্টে ফ্ৰীত মাটি লৈছে, ফ্ৰীত ঘৰ লৈছে, যোনে ডাঙৰ ডাঙৰ কথা পাতে, জাৰ্নেলিজমৰ কথা প্ৰিচ কৰে, আপুনি গৈ পেলাই চাওক কাৰ কাৰ ফাৰ্ম হাউচ আছে। আপোনাৰ 1 লাখ 2 লাখ টকা চেলেৰি, আপোনাৰ 50 কোটি টকাৰ ফাৰ্ম হাউচ আপোনাৰ হাতত কেনেকৈ আহিলে? আৰু তাৰে পিছত আপুনি অৰ্ণৱ গোস্বামীক ক'ব কি ইণ্ডিপেণ্ডেণ্ট মিডিয়া কি? মইতো আপুনি সিহঁতৰ পৰা নিশিনো। আই ডোণ্ট ৱান্ট টু লাৰ্ণ ফ্ৰম দেম। মইতো এটা ফ্লেটত থাকোঁ, মোৰ নিজৰ লোন নিজে দিওঁ, নিজৰ ঘৰ নিজে কৰোঁ, মোৰ মাৰ অপাৰেশ্যন হ'লে মই নিজে পে' কৰোঁ, মইতো কোনো পলিটিচিয়ানৰ পৰা টকা লোৱা নাই। চ' আই ডোণ্ট বিলিভ ইন হিপক্ৰেচি। আমি হিপক্ৰেচি শেষ কৰিব লাগিব এই দেশত। এই বহি পেলাই মই এটা লাষ্ট কথা আপোনাক ক'ম, মোক আপুনি ইমান কথা ক'লে, এটা ফিলিং দি দিলে অডিয়েঞ্চত কি উই আৰ ডিপেণ্ডেণ্ট। উই আৰ নট ডিপেণ্ডেণ্ট অন এনি ওৱান। কালমাডিৰ ওপৰত when I did the CWG scam, মোক মানুহে ক'লে ভাই অৰ্ণৱ দিছ ইজ ইয়ৰ এণ্ড। তুমি সুৰেশ কালমাডি মানে সুৰেশ কালমাডি নহয়, সুৰেশ কালমাডিৰ পিছত কোন আছে, হু ইজ বিহাইণ্ড হিম বুজাৰ চেষ্টা কৰা, হু ইজ বিহাইণ্ড হিম মোক কোৱা গৈছিলে। মই যেতিয়া এডিটৰিয়েল মিটিং কৰোঁ প্ৰশান্ত দা, মই এবাৰ সুধিলোঁ কি দিল্লী বম্বে ভিডিঅ' কনফাৰেন্স হৈছে, মই ক'লোঁ এটা টেল মি ওৱান থিং, এক বাত बताओ, आप में से कितने लोगों ने CWG का पास लिया है ইনঅগ্ৰেল গেমছত? 80% হাত উঠাইছিলে। আৰু পাছটো ফ্ৰী। তুমি যদি ৰিপৰ্টাৰ তুমি 500 টকাৰ পাছ পাবা, তুমি যদি কৰেছপণ্ডেণ্ট তুমি 1000 টাকাৰ পাছ পাবা, তুমি যদি ব্যুৰ' চিফ তুমি 10,000 টাকাৰ পাছ পাবা, তুমি যদি এডিটাৰ তুমি এটা 1 লাখ টাকাৰ পাছ পাবা আৰু তুমি মিনিষ্টাৰৰ কাষত বহিবা। এণ্ড আই ছেড তুমি যদি ফ্ৰী, ইফ ইউ টেক ইন cash or kind from a politician, you cannot be objective. If I take a gift from Piyush, free gift, I cannot report on him. True. Right? So I don't want to be obligated. So I have proven, moi to enek one, moi to practice, I have proven ki 13-14 years we have proven that journalism has an alternative business model. Thank you, Borua. অৰ্ণৱে তেওঁৰ ইণ্ডিপেণ্ডেঞ্চটো খুব ভালদৰে ব্যৱহাৰ কৰিছে, তেওঁৰ স্বাধীনতাটো তেওঁ ভালদৰে ব্যৱহাৰ কৰিছে, সেইটো আমি সকলোৱে এপ্ৰিচিয়েট কৰোঁ। কিন্তু একেটা সময়তে অৰ্ণৱ গোস্বামী এটা কথা কৈছে যে কৰ্পৰেটে তেওঁক এপ্ৰ'চ কৰিছে আৰু 1% শ্বেয়াৰ বিচাৰিছে, কিন্তু তেওঁ দিয়া নাই। এগেইন আই এম কামিং টু দ্য পইণ্ট যে কৰ্পৰেট ইনফ্লুৱেঞ্চ তেওঁ হ'বলৈ দিয়া নাই। এতিয়া যিবোৰ মিডিয়া কৰ্পৰেটে কণ্ট্ৰল কৰি আছে, সিহঁতৰ অৱস্থাটো কেনেকুৱা হ'ব পাৰে? চাওক, মিষ্টাৰ অৰ্ণৱ গোস্বামীৰ প্ৰিভিলেজ আছে, হি হেজ গট ভিউৱাৰশ্বিপ, আৰু ভিউৱাৰশ্বিপৰ লগত প্ৰত্যক্ষভাৱে জড়িত হৈছে এড ৰেভিনিউ। চ' তেখেতক চৰকাৰী পৃষ্ঠপোষকতাৰ প্ৰয়োজন নাই। মই কৰ্পৰেটৰ কথা কৈছোঁ, চৰকাৰী নহয়। কৰ্পৰেট গোষ্ঠীৰ কোনো পৃষ্ঠপোষকতাৰ দৰকাৰ নাই, কাৰণ তেখেতে ফাইনেন্সিয়েলি ষ্টেবল, তেখেত ফাইনেন্সিয়েলি চলভেণ্ট, তেখেতে সুন্দৰকৈ কাম কৰি আছে, তেখেতৰ একো প্ৰব্লেম হোৱা নাই। কিন্তু যিখিনি গোষ্ঠীৰ কৰ্পৰেট, মই অসমৰ প্ৰেক্ষাপটত কথাটো ক'ব খুজিছোঁ, মই ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত কথা কৈ লাভ নাই। কৰ্পৰেট কণ্ট্ৰল মিডিয়া নাই। মানে কৰ্পৰেট শব্দটোৰ অৰ্থটো কি বুজে আপুনি? কৰ্পৰেট মানে অকল আদানী আম্বানী নহয়, এটা পৰিয়ালৰ কৰ্পৰেট গোষ্ঠী হ'ব পাৰে, আৰু আনকি কৰ্পৰেটৰ 4টা বেলেগ বেলেগ প্ৰকাৰ আছে, আৰু তাৰ ভিতৰত এটা নন প্ৰফিট কৰ্পৰেটো আছে। তো সেইকাৰণে কৰ্পৰেট বুলি কৈ দিলেই যে আমি অকল যিটো বুজোঁ যে এটা ব্যৱসায়িক গোষ্ঠী আৰু যাক আমি সদায় সন্দেহৰ চকুৰে চাওঁ, সেইটো আচলতে শুদ্ধ নহয়। কাৰণ কৰ্পৰেট গোষ্ঠীৰ ফিলান্থ্ৰপিও থাকিব পাৰে। ধৰি লওক আপুনি ৰামনাথ গোয়েংকাৰ কথাটো লওঁ, ভাৰতীয় যিটো স্বাধীনতাৰ যুঁজত ৰামনাথ গোয়েংকাৰ ভূমিকা, বা ইমাৰ্জেঞ্চিত যিটো ৰামনাথ গোয়েংকাৰ মহাত্মা গান্ধীৰ লগত তেখেতৰ সম্পৰ্ক বা নেহেৰুৰ লগত তেখেতৰ যিটো বেয়া সম্পৰ্ক, তৎসত্বেও তেখেতে এটা ইণ্ডিপেণ্ডেণ্টলি চলাইছিল। তেখেতে খুব ইণ্টাৰেষ্টিং, তেখেতে এজন কৰ্পৰেট বুলি আপুনি মিডিয়া বেৰেন, তেখেতে কংগ্ৰেছৰ টিকেটত মাদ্ৰাছ এছেম্বলিত জিকিছিল, কিন্তু তেখেতৰ পিছলৈ পলিটিকেল অৰিয়েণ্টেশ্যন আছিল ভাৰতীয় জনসংঘ, যিটো এতিয়া বিজেপি হৈছে। তো তেনেকুৱা ধৰণৰ হেৰিও কৰ্পৰেটো আছে।
সেইকাৰণে কৰ্পৰেট যিটো আজিৰ প্ৰেক্ষাপটত কথাটো ক'বলৈ হ'লে কি কৰ্পৰেটৰ মেইন কথা হৈছে এতিয়া মুক্ত ইকনমিত প্ৰফিট কৰিব লাগিব আৰু কিয় কৰিব লাগিব কাৰণ তাত বহু মানুহ বিনিয়োগকাৰী আছে মই যদি আজি আদানীৰ শ্বেয়াৰ কিনিছোঁ মই যদি আজি আম্বানীৰ শ্বেয়াৰ কিনিছোঁ মই বিচাৰোঁ যে তেওঁলোকে বহুত প্ৰফিট কৰক মোৰো লাভ হ'ব তেতিয়া বোনাছ দিয়ক ইত্যাদি ইত্যাদি তো সকলো ক্ষেত্ৰতে মানুহৰ প্ৰফিটটো থাকে আৰু সেইকাৰণে তেওঁলোকে নিজৰ স্বাৰ্থত এটা নিউজ হ'বলৈ দিব কৰ্পৰেট গোষ্ঠীত ধৰি লওক এনেকুৱা এটা ঘটনা ঘটিছে যিটোত তেওঁলোকৰ একো আহে নেযায় তাত নিশ্চয় একো নকৰিব তাত একো বাধা নিদিব কিন্তু এনেকুৱাটো হ'ব পাৰে যে তেওঁলোকে কৰ্পৰেট গোষ্ঠীয়ে তেওঁলোকৰ এজন বিজনেছ ৰাইভেলক শেষ কৰিব লাগে বিজনেছ ৰাইভেলজনৰ হাতত কোনো মিডিয়া নাই আৰু তেওঁৰ হাতত মিডিয়া আছে মিডিয়া স্বাভাৱিকতে তেওঁ ব্যৱহাৰ কৰিব আৰু সেই হিচাপে মিডিয়াৰ কণ্ট্ৰল কৰ্পৰেটত নাই বুলি আপুনি নুই কৰিব নোৱাৰে ধন্যবাদ মিষ্টাৰ অলপ ছুটি কৰিব লাগিব সময় হৈ আহিছে ভৰত চন্দ্ৰ নৰহ মই মিষ্টাৰ অৰ্ণৱ গোস্বামীক এটা প্ৰশ্ন সুধিছিলোঁ একেটা প্ৰশ্নই মই আপোনাক সুধিম সেইটো হৈছে যে মিডিয়াৰ যিটো জনমত গঠনৰ যিটো উদ্দেশ্য পাব্লিক অপিনিয়ন মেকাৰ হিচাপে মিডিয়াৰ যিটো ভূমিকা সেইটো ভূমিকা ক'ৰবাত আপুনি নষ্ট হোৱা যেন পাইছে নেকি য'ত কৰ্পৰেট কণ্ট্ৰল আহি গৈছে মই বিশেষকৈ যিবিলাক অৰ্ণৱ গোস্বামীয়ে যিখিনি ক'লে যে এজন ইণ্ডিভিজুৱেল মানুহে এটা পেপাৰৰ মালিক সেই কথাটো অলপ উকিয়া হয় কিন্তু আমি কৰ্পৰেট গোষ্ঠীৰ কথাটো কৈছোঁ যি কৰ্পৰেট গোষ্ঠীৰ হাজাৰটা ছেক্টৰত বিজনেছ আছে তেওঁ যেতিয়া পেপাৰৰ প্ৰিণ্ট মিডিয়াৰ মালিক হয় বা ইলেক্ট্ৰনিক মিডিয়াৰ মালিক হয় তো মানে কনফ্লিক্ট অফ ইণ্টাৰেষ্ট আছে কাৰণ তেওঁৰ বহুত প্ৰডাক্ট আছে কিছুমান তেওঁৰ প্ৰডাক্টটো খাই পেলাই বহুত বোলে 200-300 মানুহ মৰিছে তাৰ এবাৰ নিউজ হ'ব লাগে মালিক সেইটো নিউজ হোৱাটো নিবিচাৰে তে কনফ্লিক্ট অফ ইণ্টাৰেষ্ট এইটোত আছে কিন্তু এতিয়া অকল কৰ্পৰেট মালিকবিলাকে যে কৰিছে ন কৰ্পৰেট মালিক বা গভৰ্ণমেণ্ট সকলোৱে মিলি পেলাই প্ৰেছৰ যিটো ফ্ৰীডম এইটো আগতকৈ মানে বহুত কমাইছে ৰেষ্ট্ৰিকশ্যন হৈছে এতিয়া আপোনাৰ পেগাছাছৰ ওপৰত যিবিলাক নিউজ লিখিছিলে এনেকুৱা তেওঁলোকৰ ওপৰত বহুতে গোচৰ ধৰিছে চৰকাৰী পক্ষৰ পৰা বা পাঞ্জাৱৰ কৃষক বিদ্ৰোহ বা COVID-19 এইটো যেনেকৈ প্ৰিণ্ট মিডিয়াত বা ইলেক্ট্ৰনিক মিডিয়াত যেনেকুৱাকৈ দেখুৱাব লাগে যেনেকৈ প্ৰায়ৰিটি দিব লাগে তেনেকৈ বহুতে দিছে কিন্তু বহুতে দিয়া নাই তো যিবিলাকে দিয়া নাই তেওঁলোকৰ মানে কনফ্লিক্ট অফ ইণ্টাৰেষ্ট আছে এইকাৰণে চব কৰ্পৰেট নহয় যেনে তেখেতে গোয়েংকাৰ কথাটো ক'লে মই এইটোৱে কৈছোঁ যে মালিকে কি বিচাৰে মালিকে তেওঁ মোক বাতৰি কাকতটো টিভি চেনেলটো তেওঁ কেনেকৈ চলাটো বিচাৰে তাৰ ওপৰতো ডিপেণ্ড কৰে মালিকৰ ওপৰত আৰু মালিকৰ যদি চৰকাৰৰ ওচৰত কিবা লেনদেন থাকে বা চৰকাৰৰ লগত তেওঁৰ বা ৰিলেশ্যন যদি ৰাখিব বিচাৰে তেতিয়াহ'লে তেওঁ নিৰ্ভীকভাৱে মুক্ত কণ্ঠে পেপাৰটো বা টিভিটো চলোৱাত কিছু অসুবিধা আহিব তেওঁৰ ধন্যবাদ যিটো আমাৰ ইণ্ডিয়াত কৰ্পৰেট গোষ্ঠীৰ আঁতৰলৈ প্ৰেছবিলাক ইলেক্ট্ৰনিক মিডিয়া প্ৰিণ্ট মিডিয়াক যোৱাৰ লগে লগে প্ৰেছৰ যিটো ফ্ৰীডম এইটো কমি গৈছে তাত গভৰ্ণমেণ্টৰো কিছুমান নেগেটিভ ৰুল আছে এতিয়া আপোনাৰ আমাৰ ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম যিটো ইণ্ডেক্স 2012 চনত আউট অফ 180 কাণ্ট্ৰিৰ ভিতৰত ইণ্ডিয়াৰ পজিশ্যন আছিলে 132 আজি 2022 চনত যেতিয়া আপোনাৰ কৰ্পৰেট গোষ্ঠীলৈ মিডিয়াবিলাক যোৱাটো কেতিয়া আৰম্ভ হৈছে 2012ৰ পিছতে আৰম্ভ হৈছেতো আজি 2022ত আমাৰ ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ইণ্ডেক্সত ইণ্ডিয়াৰ পজিশ্যন 150 আউট অফ 180 তাৰমানে 132ৰ পৰা এতিয়া 2012ৰ পৰা 2022ত 50লৈ 150লৈ ধন্যবাদ ভৰচন্দ্ৰ ৰিমাৰ্ক পিয়ুষ হাজৰিকা ডাঙৰীয়াই 2016 চনৰ 14 চনৰ পাছৰ কথাখিনি কৈছে 14 চনৰ আগৰ কথা তেখেতে কোৱা নাই কাৰণ তেখেতো 2012ত ইণ্ডেক্স কৈছে দাদা মানে অৱক্ষয় তেতিয়া কোৱা নাই অৱক্ষয় আপুনি ক'ব খুজিছে 14 চনৰ পাছত অৱক্ষয় হৈছে আগতে উত্তৰণি আছিলে আপোনাৰ মতে আপুনি সেইখিনি সময়ত মুখ্যমন্ত্ৰী ডাঙৰীয়া সেই সময়ৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰেছ এডভাইজাৰ আছিলে আপোনালোকেও জানে যে কেনেকৈ নিউজ প্লট হয় কাৰ এগেইনষ্টত গতিকে আপোনালোকেও নিউজ প্লট কৰিব নালাগে মালিকক বা এডিটৰক ইনফ্লুৱেঞ্চ কৰি আমিও কৰিব নালাগে আৰু সংবাদ মাধ্যম নিউট্ৰেল হৈ থাকিব লাগে সেইটোৱে মোৰ ইচ্ছা 2014 আগতো হৈছিল দাদা মই আগতে কিমান বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ এগেইনষ্টত কিমান নিউজ হৈছিলে প্ৰত্যেক দিনা নিউজ হৈছিলে আপুনি সময়ত প্ৰেছ এডভাইজাৰ আছিলে গতিকে আপোনাতকৈ আৰু ভালকৈ কোনো নাজানে গতিকে মোৰ কথাটো হ'ল যে আমিও কৰিব নালাগে আপোনালোকেও কৰিব নালাগে প্ৰেছ নিউট্ৰেল হৈ থাকিব লাগে আৰু সাংবাদিকসকল সদায় সন্মানৰ যোগ্য হৈ থাকিব লাগে ধন্যবাদ পীযুষ হাজৰিকা মিষ্টাৰ অৰ্ণৱ গোস্বামী মিষ্টাৰ ভৰত নৰহ ডক্টৰ নৱনীল বৰুৱা আপোনালোক সকলোকে ইয়াত পাই মই অত্যন্ত কৃতজ্ঞ এইখিনিতে আমাৰ পেনেলটো সামৰিছোঁ ধন্যবাদ